এইবাৰ বানপানী আৰম্ভ হোৱাৰ আগে আগে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহি সকলোকে আগ্ৰহ প্ৰকাশ কৰিছিল যে সকলোৰে সচেতনতাৰে আমি বন্য জীৱ জন্তুৰ মৃত্যুৰ সংখ্যা বানপানীৰ সময়ত হ্ৰাস কৰিব পাৰোঁ। আৰু বানপানী যেতিয়া হয় আমি সাধাৰণতে এই নেশ্যনেল হাইৱেত যথেষ্ট ৰোড এক্সিডেণ্টত পহু বা অন্যান্য জীৱ জন্তু ঢুকুৱা দেখিবলৈ পাওঁ। এইবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহত সকলো বন সুৰক্ষা কৰ্মী বন বিভাগৰ লোকসকল তাৰ লগে লগে আমাৰ ইয়াত থকা NSS বা অন্যান্য স্বেচ্ছাসেৱকসকল আৰু পৰিবহণ বিভাগ সকলে খুব সুন্দৰভাৱে কাম কৰিছে, যাৰ কাৰণে এতিয়ালৈকে মাত্ৰ এটা পহুৱে ৰোড এক্সিডেণ্টত ঢুকাইছে। গতিকে এইটো অত্যন্ত ডাঙৰ সফলতা আৰু সেই সফলতাটো মই যেতিয়া খবৰ লৈ আছোঁ গম পাই আছোঁ। আৰু আজি মাজুলীৰ পৰা ঘূৰি আহিলোঁ, 3 দিন ধৰি মাজুলীত আছিলোঁ। আহোঁতে এইসকল লোকে যিসকলৰ কাৰণে এই কামটো হ'বলৈ পাৰিছে যে এনেকৈ আমি বন্যপ্ৰাণী মৃত্যু কমাব পাৰিছোঁ, সেইসকল লোকক ৰাস্তাতে লগ পাই এবাৰ ধন্যবাদ দিলোঁ আৰু তেওঁলোকৰ লগত অকণমান থিয় হৈ তেওঁলোকৰ কামখিনি অকণমান কৰি দিয়াৰ চেষ্টা কৰিলোঁ, যাতে অত্যন্ত উৎসাহেৰে তেওঁলোকে কামখিনি আগন্তুক দিনসমূহতো কৰি থাকে। চাওক, এতিয়াও কাৰ্বি পাহাৰলৈ, কাৰণ এইটো এটা বন্য বানপানী হ'লেতো যাবই আৰু তালৈকে গৈ সুৰক্ষিতই আছে, সেই ক্ষেত্ৰতো কাৰ্বি পাহাৰত বা অসম চৰকাৰে সকলো ক্ষেত্ৰতে আৰু কাৰ্বি আংলং অট'নমাছ কাউন্সিলে এই ক্ষেত্ৰত সচেতনতাৰে কাম কৰিছে। মই ভাবোঁ যে এইবাৰ অত্যন্ত ভাল কাম হৈছে, যাৰ ফল আমি এইবাৰ সকলোৱে দেখিছোঁ আৰু মই ভাবোঁ এনেকৈ আমি সজাগতাৰে কাম কৰিব লাগিব। আমাৰ কিমান আছে গোটেই এতিয়া ৰাস্তাত আৰু আমাৰ যাব লাগে গাড়ীখন ল'ম বেগত গাড়ীখন ল'ম গাড়ীখন তুমি হেৰি ল'বা গাড়ীখন ল'বা দেই এটাত ফলত দুজনমান আছে কাৰণ এই বাকীকেইজন ডিউটিতে আছে আৰু অনুগ্ৰহ প্ৰৱেশ কৰিছে আজিহেতু হাজিৰাবাদ জিলাত বন্ধ ৰাখি গোটেই বন্ধ কমপ্লিট জয়ন্ত বন্ধ কৰোৱা জব পাইছোঁ 2 লাখ টকা কেইজন তুমি আহা তুমি ঠিকে চলি আছে মানে চাফিচিয়েণ্ট খোৱা লোৱাটো সুবিধা নাই সোমাই যাওঁ কি কৰি আছে। এইবাৰ বানপানী আৰম্ভ হোৱাৰ আগে আগে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহি সকলোকে আগ্ৰহ প্ৰকাশ কৰিছিল যে সকলোৰে সচেতনতাৰে আমি বন্য জীৱ জন্তুৰ মৃত্যুৰ সংখ্যা বানপানীৰ সময়ত হ্ৰাস কৰিব পাৰোঁ। আৰু বানপানী যেতিয়া হয় আমি সাধাৰণতে এই নেশ্যনেল হাইৱেত যথেষ্ট ৰোড এক্সিডেণ্টত পহু বা অন্যান্য জীৱ জন্তু ঢুকুৱা দেখিবলৈ পাওঁ। এইবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহত সকলো বন সুৰক্ষা কৰ্মী বন বিভাগৰ লোকসকল তাৰ লগে লগে আমাৰ ইয়াত থকা NSS বা অন্যান্য স্বেচ্ছাসেৱকসকল আৰু পৰিবহণ বিভাগ সকলে খুব সুন্দৰভাৱে কাম কৰিছে, যাৰ কাৰণে এতিয়ালৈকে মাত্ৰ এটা পহুৱে ৰোড এক্সিডেণ্টত ঢুকাইছে। গতিকে এইটো অত্যন্ত ডাঙৰ সফলতা আৰু সেই সফলতাটো মই যেতিয়া খবৰ লৈ আছোঁ গম পাই আছোঁ। আৰু আজি মাজুলীৰ পৰা ঘূৰি আহিলোঁ, 3 দিন ধৰি মাজুলীত আছিলোঁ। আহোঁতে এইসকল লোকে যিসকলৰ কাৰণে এই কামটো হ'বলৈ পাৰিছে যে এনেকৈ আমি বন্যপ্ৰাণী মৃত্যু কমাব পাৰিছোঁ, সেইসকল লোকক ৰাস্তাতে লগ পাই এবাৰ ধন্যবাদ দিলোঁ আৰু তেওঁলোকৰ লগত অকণমান থিয় হৈ তেওঁলোকৰ কামখিনি অকণমান কৰি দিয়াৰ চেষ্টা কৰিলোঁ, যাতে অত্যন্ত উৎসাহেৰে তেওঁলোকে কামখিনি আগন্তুক দিনসমূহতো কৰি থাকে। চাওক, এতিয়াও কাৰ্বি পাহাৰলৈ, কাৰণ এইটো এটা বন্য বানপানী হ'লেতো যাবই আৰু তালৈকে গৈ সুৰক্ষিতই আছে, সেই ক্ষেত্ৰতো কাৰ্বি পাহাৰত বা অসম চৰকাৰে সকলো ক্ষেত্ৰতে আৰু কাৰ্বি আংলং অট'নমাছ কাউন্সিলে এই ক্ষেত্ৰত সচেতনতাৰে কাম কৰিছে। মই ভাবোঁ যে এইবাৰ অত্যন্ত ভাল কাম হৈছে, যাৰ ফল আমি এইবাৰ সকলোৱে দেখিছোঁ আৰু মই ভাবোঁ এনেকৈ আমি সজাগতাৰে কাম কৰিব লাগিব। আমাৰ কিমান আছে গোটেই এতিয়া ৰাস্তাত আৰু আমাৰ যাব লাগে গাড়ীখন ল'ম বেগত গাড়ীখন ল'ম গাড়ীখন তুমি হেৰি ল'বা গাড়ীখন ল'বা দেই এটাত ফলত দুজনমান আছে কাৰণ এই বাকীকেইজন ডিউটিতে আছে আৰু অনুগ্ৰহ প্ৰৱেশ কৰিছে আজিহেতু হাজিৰাবাদ জিলাত বন্ধ ৰাখি গোটেই বন্ধ কমপ্লিট জয়ন্ত বন্ধ কৰোৱা জব পাইছোঁ 2 লাখ টকা কেইজন তুমি আহা তুমি ঠিকে চলি আছে মানে চাফিচিয়েণ্ট খোৱা লোৱাটো সুবিধা নাই সোমাই যাওঁ কি কৰি আছে।